নমস্কাৰ, ৱেলকাম টু এডুকেৰ আসাম। কি খবৰ? আগৰ সকলো ভালে আছে? আপোনালোকে আসাম টেটৰ কাৰণে প্ৰিপেৰেশ্যন বৰ্তমান চলাই আছে। গতিকে আজি অসমীয়াৰ কেইবাটাও অতি গুৰুত্বপূৰ্ণ এম চি কিউ আমি আলোচনা কৰিম। গতিকে সমনিষ্ঠ কৰি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। গতিকে আমাৰ প্ৰথম যোনটো প্ৰশ্ন হৈছে, সেই প্ৰশ্নটো হৈছে অসমীয়া ভাষাৰ এটা উপভাষা হ'ল। ইয়াৰ অপশ্যন কিছুমান দিছে বড়ো, কামৰূপী, নেপালী, চুতীয়া। গতিকে আমি সকলোৱে এইটো জানো যে অসমীয়া ভাষাৰ যোনটো উপভাষা, ইয়াত চাৰিটা উপভাষা দিয়া হৈছে। ইয়াৰে ভিতৰত অপশ্যন যোনটো খ আছে, অৰ্থাৎ কামৰূপী উপভাষাটো হৈছে অসমীয়াৰ এটা প্ৰধান উপভাষা। গতিকে অসমীয়া ভাষাৰ উপভাষা হৈছে কামৰূপী। নেক্সটটো আমি চাওঁ, গতিকে নেক্সট কুৱেশ্যনটো আমি চাওঁ, অসমীয়া ভাষা নিহিত হৈছে, ইয়াত অপশ্যন হৈছে প্ৰকাশী প্ৰাকৃতৰ পৰা, মাগধী প্ৰাকৃতৰ পৰা, হৈৰহিনী প্ৰাকৃতৰ পৰা নে মহাৰাষ্ট্ৰী প্ৰাকৃতৰ পৰা। গতিকে আমি সকলোৱে জানো যে অসমীয়া ভাষাৰ যোনটো নিহিত হৈছে, যেতিয়া অসমীয়া ভাষাৰ কথা আহে মাগধী প্ৰাকৃতৰ কথা আহিব। অপশ্যন খ হৈছে ইয়াৰ কাৰেক্ট এনচাৰ, মাগধী প্ৰাকৃতৰ পৰা অসমীয়া ভাষা নিহিত হৈছে। নেক্সট কুৱেশ্যনটো আমি চাওঁ, এইটো একেবাৰে সহজ কুৱেশ্যন, আমি সকলোৱে জানো অসমীয়া কি গোষ্ঠীৰ ভাষা। অসমীয়া কি গোষ্ঠীৰ ভাষা, আৰ্য, অনাৰ্য গোষ্ঠী, তিব্বত নে অষ্ট্ৰিক। গতিকে ইয়াৰ শুদ্ধ এঞ্জয়টো আমি সকলোৱে জানো যে অসমীয়া হৈছে আৰ্য গোষ্ঠীৰ ভাষা। নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়ো। আসামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট কাৰ গ্ৰন্থ, এই গ্ৰন্থখন কোনে ৰচনা কৰিছিল? অপশ্যন আছে লক্ষ্মীনাথ বেজবৰুৱা, ডিম্বেশ্বৰ নেওগ, ডক্টৰ বাণীকান্ত কাকতি নে হেম সৰস্বতী। গতিকে আসামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট এই গ্ৰন্থখনৰ কথা ক'লে আমি ক'ব লাগিব, যে ডক্টৰ বাণীকান্ত কাকতি এই গ্ৰন্থখন ৰচনা কৰিছিল। গতিকে অপশ্যন গ হ'ব শুদ্ধ উত্তৰ, ডক্টৰ বাণীকান্ত কাকতি। নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়ো। 5 নম্বৰ প্ৰশ্ন, ষ্টাডি অফ কামৰূপী এ ডাইলেক্ট অফ আসাম, যোনখন গ্ৰন্থ আছিলে সেই গ্ৰন্থৰ প্ৰণেতা কোন? অপশ্যন আছে উপেন্দ্ৰনাথ গোস্বামী, বাণীকান্ত কাকতি নে বেণী মাধৱ বৰুৱা। গতিকে ষ্টাডি অফ কামৰূপী এ ডাইলেক্ট অফ আসাম এই গ্ৰন্থখনৰ প্ৰণেতা হৈছে ডক্টৰ উপেন্দ্ৰনাথ গোস্বামী। হয়, অপশ্যন ক, উপেন্দ্ৰনাথ গোস্বামীয়ে এই গ্ৰন্থখন ৰচিছিল। নেক্সট আমাৰ যোনটো কুৱেশ্যন হৈছে, নেক্সট কুৱেশ্যনটো আমি আগবাঢ়ো, গতিকে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল এই গ্ৰন্থখন কাৰ ৰচনা? ইয়াত চাৰিটা অপশ্যন দিছে, অপশ্যনকেইটা আপোনালোকে চাই লওক। গতিকে দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল এই গ্ৰন্থখন ৰচনা কৰিছিল হেম বৰুৱা দেৱে। হয়, হেম বৰুৱা দেৱৰ ৰচনা আছিল দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল। নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়ো, 7 নম্বৰ কুৱেশ্যন, মেকং নৈ দেখিলোঁ এই গ্ৰন্থখন কাৰ ৰচনা? মেকং নৈ দেখিলোঁ কাৰ ৰচনা? ইয়াত চাৰিটা অপশ্যন আছে, অপশ্যনকেইটা আপোনালোকে চাই লওক। গতিকে মেকং নৈ দেখিলোঁ হৈছে হেম বৰুৱা দেৱৰ ৰচিত। হয়, মেকং নৈ দেখিলোঁ হেম বৰুৱাৰ ৰচিত। 8 নম্বৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়ো, এখন উপন্যাসৰ কথা দিছে যে ৰম্য ভূমি উপন্যাসখনৰ ৰচক কোন? লক্ষ্মীনাথ বেজবৰুৱা, ভৱেন্দ্ৰনাথ শইকীয়া, হেম বৰুৱা নে নৱকান্ত বৰুৱা। গতিকে অপশ্যনকেইটা আপোনালোকে চাই লওক, ৰম্যভূমি উপন্যাসখনৰ ৰচক কোন ইয়াত সুধিছে? গতিকে উত্তৰটো হ'ব ভৱেন্দ্ৰনাথ শইকীয়া। হয়, ভৱেন্দ্ৰনাথ শইকীয়াদেৱে ৰম্যভূমি উপন্যাসখন ৰচনা কৰিছিল। নেক্সট আমাৰ কুৱেশ্যনটোলৈ যাওঁ আমি, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ সম্পাদিত আলোচনীখন হ'ল, তেখেতে ৰচনা কৰা যোনখন আলোচনী, সেই আলোচনীখনৰ কথা মেনশ্যন কৰিছে, কোনখন ইয়াৰ ভিতৰৰ সেইখন আলোচনী হয়? সূত্ৰধাৰ, প্ৰান্তিক, গৰিয়সী। ইয়াত সূত্ৰধাৰটো দুবাৰ আহিছে, গতিকে আপোনালোকে সূত্ৰধাৰ, প্ৰান্তিক, গৰিয়সী এই তিনিটাৰ ভিতৰৰ কোনখন হ'ব আপোনালোকে চাই লওক।
গতিকে ইয়াৰ শুদ্ধ যোনটো উত্তৰ হ'ব লগতে ভূপেন শইকীয়াৰ সম্পাদিত আলোচনীখন হৈছে অপশ্যন খ প্ৰান্তিক। আমি সকলোৱে জানো প্ৰান্তিক হৈছে ভূপেন্দ্ৰনাথ শইকীয়াৰ সম্পাদিত আলোচনী। গতিকে আজি আমাৰ ভিডিঅ'টোৰ লাষ্ট যোনটো অন্তিমটো প্ৰশ্ন সেই প্ৰশ্নটোলৈ আমি আগবাঢ়ো আৰু এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকৰ কাৰণে মই দিছোঁ, আপোনালোকে কমেণ্টত জনাব। গতিকে 10 নম্বৰ যোনটো অন্তিম প্ৰশ্ন হৈছে উৰ্মিলা শিক্ষক কবিতাৰ ৰচক হৈছে উৰ্মিলা যোনটো কবিতা হয় উৰ্মিলা যোনটো কবিতা এই কবিতাটোৰ ৰচক কোন? চন্দ্ৰকুমাৰ গাবালা, নিউলহা বৰদলৈ, প্ৰমাণ গোহাঁই বৰুৱা নে হেম বৰুৱা? গতিকে ইয়াৰ এনচাৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। এই ধৰণৰ ভিডিঅ' মই আকৌ আনি থাকিম আপোনালোকৰ কাৰণে, গতিকে চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ, অল দ্য বেষ্ট।